বন্ধুসকল, আপোনালোকে চাই আছে ৰিয়েল ফেক্ট ছেশ্যন। আজি লৈ আনিছোঁ প্ৰণাম এক্টৰ ওপৰত। আপোনালোকে জানে যে বহুতো যেতিয়া ব্যক্তি বৃদ্ধ হৈ পৰে তেতিয়া আজিকালি সন্তানৰ পৰা অৱহেলাৰ সন্মুখীন হ'ব লগা হয়। কিছুমান ব্যক্তিৰ দৃষ্টিভংগীত বৃদ্ধসকল হৈ পৰে পৰিয়ালৰ বোজা। তেনেকুৱা চিন্তাভংগীৰ অৱসান ঘটাবলৈ অনা হৈছিল 2017 চনত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ, তেতিয়াৰ বিত্তমন্ত্ৰী আছিলে। 2017 চনত অসম বিধানসভাৰ মজিয়াত গৃহীত হৈছিল এখন বিশেষ আইন, আৰু এই আইনখনৰ নাম আছিল দ্য আছাম এমপ্লয়িজ পেৰেণ্ট ৰেছপনচিবিলিটি এণ্ড নৰ্মছ ফৰ একাউণ্টেবিলিটি এণ্ড মনিটৰিং এক্ট 2017, যাক চমুকৈ কোৱা হয় আছাম এমপ্লয়িজ প্ৰণাম এক্ট 2017। এই আইনৰ জৰিয়তে ৰাজ্য চৰকাৰে তাৰ অধীনত থকা প্ৰতিটো বিভাগ, ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠানৰ বিষয়া, কৰ্মচাৰীৰ পৰিয়ালক সামৰি লৈছে। এই আইনে ন্যায় দিবলৈ চেষ্টা কৰিছে সেইসকল পিতৃ মাতৃ আৰু চৰকাৰী কৰ্মচাৰীৰ পৰিয়ালত থকা দিব্যাংগ ভাতৃ ভগ্নীক, যিসকলে অৱহেলা আৰু পৰিচৰ্যাহীনভাৱে দিন কটাইছে। গতিকে এইখন এখন উল্লেখযোগ্য আৰু সঠিক আইন বুলি ক'ব লাগিব। আৰু উল্লেখ্য যে এই আইনৰ ৰূপায়ণ প্ৰক্ৰিয়াৰ অংশ হিচাপে 2018 চনত ৰাজ্য চৰকাৰে এক জৰুৰী নিৰ্দেশযোগে নামনি অসমৰ আয়ুক্তক প্ৰণাম আয়োগৰ আয়ুক্ত হিচাপে নিযুক্তি দিয়ে আৰু বিষয়টো ত্বৰান্বিত কৰাৰ দায়িত্ব প্ৰদান কৰে। আয়োগ গঠন হোৱাৰ সময়ৰ পৰা আয়োগৰ দায়িত্বত থকা জ্যেষ্ঠ IAS বিষয়া VV প্যাৰেলাল, কমিশনাৰ অফ প্ৰণাম এক্ট, আয়োগৰ কাম কাজ সন্দৰ্ভত ETV শীৰ্ষক যিটো পৰ্টেল, তাত এটা সাক্ষাৎকাৰ দিছিল আৰু কয় যে তিনিটা পৰ্যায়ত সেৱা আগবঢ়োৱা এই আয়োগৰ অধীনত চৰকাৰী কৰ্মচাৰীৰ পৰিয়ালৰ অসহায় পিতৃ মাতৃ আৰু দিব্যাংগ ভাতৃ ভগ্নীৰ দায়িত্ব ল'বলৈ কৰ্মচাৰীক বাধ্য কৰোৱা হৈছে। তিনিটা পৰ্যায়ত চলি থকা এনে অভিযোগ গ্ৰহণ প্ৰক্ৰিয়াত অবাধ্য বিষয়া কৰ্মচাৰীৰ মাহিলী দৰমহাৰ পৰা 10% আৰু পৰিস্থিতি ভেদে 15% ধন আবেদনকাৰীক দিয়াৰ ব্যৱস্থা আছে। কিন্তু লক্ষণীয় কথাটো হ'ল, ক'ভিড পৰিস্থিতিৰ বাবে যোৱা 2020-21 বৰ্ষত এই আইনৰ কাৰ্যকৰীকৰণে বিশেষ সফলতা লাভ কৰিব পৰা নাই। কিন্তু এই বৰ্ষত আপোনালোকে যিসকলে চাকৰি পাবলৈ গৈ আছে, 2023 বৰ্ষত এই আইনখন প্ৰণয়নৰ জৰিয়তে আপোনালোকৰ যিসকল বৃদ্ধ পিতৃ মাতৃ বা আপোনালোকৰ ছিবলিং আছে, তেওঁলোকে 15%লৈকে আপোনালোকৰ মাহিলী দৰমহাৰ আপোনালোকে যদি তেওঁলোকক নাচায় তেওঁলোকে দাবী কৰিব পাৰিব এই আইনখনৰ জৰিয়তে পৰিস্থিতি সাপেক্ষে। গতিকে বন্ধুসকল, প্ৰণাম এক্টৰ প্ৰয়োজনীয়তা স্বাভাৱিকতে সকলো চৰকাৰী চাকৰিয়াল বা যিসকল আপোনালোকে বিষয়া কৰ্মচাৰী নিযুক্তি হৈছে চৰকাৰী চাকৰিত, সকলোৰে বাবে এই আইনৰ বিশেষ প্ৰয়োজনীয়তা আছে। আৰু আজি মই আপোনালোকক এনেক্সাৰ আৰু এটা আণ্ডাৰটেকিঙৰ ফৰ্মেট মই দুটাকৈ আপোনালোকক দিম। প্ৰথমখন হৈছে এপ্লিকেশ্যন ফৰ্ম আৰু দ্বিতীয়খন হৈছে আণ্ডাৰটেকিং। আপোনালোকে যে এই প্ৰণাম এক্টৰ সকলো নীতি নিয়ম মানি চলিছে সেই আণ্ডাৰটেকিং কৰিব লাগিব। আৰু এইখন হৈছে ফৰ্ম এ, এনেক্সাৰ 1, দ্য আছাম এমপ্লয়িজ প্ৰণাম ৰুলছ 2018 এপ্লিকেশ্যন ফৰ্ম। এইখনৰ অধীনত কাৰ বিপৰীতে কৰিছে অপজিট পাৰ্টি, এইখন হৈছে আপোনালোকৰ যিসকল আপোনালোকে আছে প্ৰণাম এক্ট অধীনত আপোনালোকক কোনোবাই যদি চোৱা নাই, এই এপ্লিকেশ্যন ফৰ্মখনৰ জৰিয়তে আপোনালোকে যদি আপোনালোকৰ কোনোবা ছিবলিং আছে, চৰকাৰী চাকৰিয়াল আছে কিন্তু আপোনালোকক চোৱা নাই, এইখন আপোনালোকে মানি এই ফৰ্মখন পূৰাই দিব লাগিব যে কিমান টকা তেওঁ ইনকাম হয়। আৰু আপোনালোকৰ দিব্যাংগ যদি কোনোবা ছিবলিং আছে, আপোনালোকে এইখনৰ জৰিয়তে আপোনালোকৰ যিখন PWD চাৰ্টিফিকেট আছে সেইখন লগত গাঁঠি পিনি আপোনালোকে এইখন আবেদন কৰিব পাৰে। কাৰ এগেইনষ্টত কৰিব ইয়াত দিছে নেম অফ দ্য এপ্লিকেণ্ট, এইটো আপোনালোকে দিয়ক। ধৰক মই এগৰাকী PWD কেণ্ডিডেট, মোৰ ককাই ভাই কোনোবা এজনে যেনিবা চাকৰি পাইছে, তেওঁ এগেইনষ্টত মই এইখন এপ্লিকেশ্যন ফৰ্ম কৰি আছোঁ, মোৰ নাম থাকিব, নেম অফ দ্য অপজিট পাৰ্টি এমপ্লয়িজ, আৰু আপোনালোকে তেওঁক কি কৰে চাকৰি আৰু অফিচৰ এড্ৰেছটো দিব লাগিব। কজ অফ দ্য এপ্লিকেশ্যন, দ্য এবভ ৰেছপণ্ডেণ্টছ আৰ নাইডাৰ মেইনটেইনিং দ্য এপ্লিকেণ্ট প্ৰপাৰলি নৰ টেকিং এনি কেয়াৰ অফ দ্য এপ্লিকেণ্ট, মোক কোনো ধৰণৰ চোৱা চিতা কৰা নাই তাৰ বিপক্ষে দিছোঁ, আৰু পাৰ্টিকুলাৰ্ছ দ্য পাৰ্চনেল মন্থলি ইনকাম এইখিনি আপোনালোকে দিব। ভেৰিফিকেশ্যন, আই ডু হিয়াৰ বাই ভেৰিফাই ডেট দ্য ষ্টেটমেণ্টছ মেড এবভ বাই মি আৰ ট্ৰু টু বি বেছড অফ মাই নলেজ এণ্ড বিলিফ এণ্ড ইন ভেৰিফিকেশ্যন দিয়াৰ অফ আই পুট মাই ছিগনেচাৰ হিয়েৰ আণ্ডাৰ। এইটো আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰে
যিসকল আপোনালোক পেৰেণ্টছ আছে বা যিসকল আপোনালোক চিবলিংছ আছে, আপোনাৰ পি ডব্লিউ ডি চিবলিংছ, আপোনালোকৰ যদি কোনোবা তেনেকুৱা ধৰণৰ আপোনালোকক কৰে, আপোনালোকে এইখন এপ্লিকেশ্যন কৰিব পাৰে। আৰু চাকৰিয়ালসকলে আণ্ডাৰটেকিং কি বুলি কৰিব লাগিব তাৰ ফৰ্মেটটো আপোনালোকক দেখাইছোঁ। এইখন আহিছে আণ্ডাৰটেকিং, এইখন হৈছে প্ৰণাম এক্টৰ আণ্ডাৰটেকিং, এইখন আপোনালোকে পূৰাব লাগিব। আই আপোনালোকে নিজৰ নাম দিব, ডাটাৰ চন অফ এইটোত আপোনালোকৰ নিজৰ পিতৃ মাতৃৰ নাম থাকিব, আৰু হেভিং পাৰ্মানেণ্ট এড্ৰেছ আপোনালোকে এড্ৰেছটো দিব, পোষ্ট অফিচৰ নাম, পুলিচ ষ্টেচনৰ নাম, পিন নাম্বাৰ থাকিব, ডু হিয়াৰ বাই আণ্ডাৰটেক ডেট আই শ্বেল টেক কেয়াৰ অফ অল ডিপেণ্ডেণ্টছ অফ মাই ফেমিলি এজ পাৰ ৰুলছ অফ প্ৰণাম এক্ট ফ্ৰেম বাই দ্য গভৰ্ণমেণ্ট অফ আছাম ইন দিছ ৰিগাৰ্ড। আৰু প্ৰণাম এক্ট অনুসৰি আপোনালোকে যে সকলো নীতি নিৰ্দেশনা মানি চলিছে সেইটোকে আপোনালোকে ইয়াত চাইন কৰিব লাগিব শেষত। আৰু আপোনালোকে বৃদ্ধ মাতৃ পিতৃ বা আপোনালোকৰ যিসকল বিশেষভাৱে সক্ষম আপোনালোকৰ ভাতৃ ভগ্নী আছে সকলোৰে আপোনালোকে যাতে যত্ন লয়, তাৰে আপোনালোকে ছিগনেচাৰ, ফুল নেম আৰু ডেজিগনেশ্যন লিখিব লাগিব। আপোনালোকে কি পোষ্টত আছে সকলো লিখাই পিনি আপোনালোকে এইখন আণ্ডাৰটেকিং ফিল আপ কৰিব। এই আণ্ডাৰটেকিংখন আপোনালোকে আমাৰ যিটো ৰিয়েল ফেক্টছ আসাম টেলিগ্ৰাম চেনেল আছে, সেই টেলিগ্ৰাম চেনেলত আপোনালোকে ফাইলছত যাব। আৰু ৰিয়েল ফেক্টছ আসাম বুলি আমি অল আণ্ডাৰটেকিং একেলগ কৰি আমি প্ৰায় 9টাৰ পৰা 12টা পেজমান আছে, আপোনালোকৰ লগত এটা PDF শ্বেয়াৰ কৰি থৈছোঁ। আপোনালোকে টাইটলটো ৰিয়েল ফেক্টছ আসাম বুলিয়ে পাব, সেইটো আপোনালোকে ডাউনলোড কৰি পিনি এইখন আপোনালোকে প্ৰিণ্ট কৰি ৰাখিব পাৰিলে লগত। গতিকে এইখিনি আপোনালোকক আজি প্ৰণাম এক্টৰ ওপৰত আভাস দিবলৈ চেষ্টা কৰিলোঁ। কোনোবাই যদি আপোনালোকৰ পেৰেণ্টছে চাই আছে, আপোনালোকে কেনেবাকৈ ভৱিষ্যতে দৰকাৰ হ'লে এই ফৰ্মখন যিখন আমি আগতে আলোচনা কৰিলোঁ সেইখন আপোনালোকে পূৰাই, যিগৰাকী এমপ্লয়ী তেওঁৰ বিপক্ষে আপোনালোকে 15% to 10% আপোনালোকে দাবী কৰিব পাৰে আপোনাক নোচোৱাৰ বাবে। আৰু যিসকল আপোনালোকে চাকৰিয়াল, আপোনালোকে এই এক্টখন মানি চলিবলৈ বাধ্য, তাৰ বাবে এই আণ্ডাৰটেকিংখন ফিল আপ কৰি আপোনালোকে চৰকাৰৰ হাতত দিব লাগিব। এইখিনি আপোনালোকলৈ লৈ আনিলোঁ। গতিকে এইখিনি ইনফৰ্মেশ্যন যিসকলে নতুনকৈ জানিলে বা আপোনালোকে কাৰোবাৰ লগত যদি শ্বেয়াৰ কৰি দিব বিচাৰে তেন্তে আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ইনফৰ্মেশ্যনখিনি পাবৰ বাবে। আৰু নতুনকৈ চাই থকাসকলে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'বলৈ নাপাহৰিব। ধন্যবাদ।